প্রয়ত্ন করিলে রত্ন পায়। আমি হাতৰ অক্ষৰ লিখিছিলো সৰুতে, বহুতে হয়তো লিখিছিলো। যেতিয়া আমি হাতৰ অক্ষৰ লিখি আছিলো তেতিয়া আমি এবাৰো মনত এইটো অনুভৱ কৰা নাছিলো যে সেই আখৰ শাৰী বা সেই বাক্য শাৰীৰ অৰ্থটো কি, বা যত্ন কৰিলে সঁচাকৈ ৰত্ন পায় নে নাপায়। আৰু যেতিয়া পিছত ভৱিষ্যত জীৱনতো আমি সেই সময়ত হাতৰ অক্ষৰ লিখিছিলো, পাহৰি যাওঁ নেকি যে সঁচাকৈ যত্ন কৰিলে ৰত্ন পায়, তেনেকৈ ঘঁহিলে শিলো ক্ষয় যায়, এই ধৰণৰ কথাবিলাকৰ সেই মূল মন্ত্ৰটো লৈ পেলাই আমি কিমানে আগবাঢ়িব পাৰোঁ। আমি যেতিয়া দেখোঁ যে আমাৰ চাৰিওফালৰ পৃথিৱীখনত ভিৰৰ মাজত কিছুমান লোক আছে যিসকলে এটা সুকীয়া পৰিচয় গঢ়ি তুলিবলৈ সক্ষম হৈছে বিভিন্ন ক্ষেত্ৰত, তেতিয়া আমি খুব তেওঁলোকৰ সেই সফল হোৱাৰ পিছৰ ছবিখন চাওঁ আৰু কওঁ যে বা কি লাইফষ্টাইল, কেনেকৈ জীৱন কটাইছে, কি সুন্দৰ, চবে চিনি পায়, ডাঙৰ ডাঙৰ হোৰ্ডিং বেনাৰ, এইবোৰ যে আমি দেখোঁ, তাৰ আঁৰত সেই যে তেওঁলোকে পোৱা ৰত্নটো, তাৰ আঁৰৰ যত্ন কিমান আছিল সেইটো কথা আমি কিমান মন কৰোঁ। আচলতে সেই ৰত্ন পাবলৈ কাৰণে, পাবৰ কাৰণে সঁচাকৈ বহুত যত্ন লাগে। আমি যিসকলক চাই চাই সদায় ভাবি থাকোঁ যে এওঁলোকৰ ইমান সুন্দৰকৈ তেওঁলোকে জীৱনটো গঢ়িলে, সেই গঢ়াৰ আঁৰত কিন্তু বহুত পৰিশ্ৰম থাকে যিখিনি আমি সাধাৰণতে নেদেখোঁ। আৰু যেতিয়া তেওঁলোকৰ খুব আন্তৰিকভাৱে তেওঁলোকৰ কথা পাতোঁ তেতিয়া আমি জানিব পাৰোঁ যে তেওঁলোকে বহুত কষ্ট কৰে, বহুত যত্ন কৰে, শিল বহুত ঘঁহিব লাগে। আমি যেতিয়া ফিল্ম চিত্ৰতাৰকাবিলাকক আমি চাওঁ, দেখিবলৈ ধুনীয়া ধুনীয়া যে যিমান টাইম মেগাজিনৰ কাভাৰত দীপিকা পাডুকন আহিছে, আমি বা টাইমৰ কাভাৰত দীপিকা পাডুকনে যেতিয়া কয় তেওঁ জীৱনত কিমানবাৰ তেওঁ ডিপ্ৰেশ্যন হৈছে, ডিপ্ৰেশ্যনৰ পৰা তেওঁ কিমান কষ্ট কৰি ৰিকভাৰ হৈছে, এই কথাখিনি হৈছে যত্ন। আৰু তেওঁ যে টাইম মেগাজিনৰ কাভাৰত ওলাইছে সেইটো হৈছে ৰত্ন। গতিকে যত্ন কৰিলে ৰত্ন পায়। আমি সৰুতে আমাৰ ককা খুব সংস্কৃত ভাল পাইছিলে আৰু আমাক যেতিয়া পঢ়া শুনাৰ বিষয়ে কথা ক'বলগীয়া হৈছিল তেতিয়া কেইটামান শব্দ কৈছিল যে এইকেইটা লাগে, সেইকেইটাৰ ভিতৰত আছিলে অলপ মনত পৰে, কাক চেষ্টা বকো ধ্যান শ্বান নিদ্ৰা অল্পাহাৰী গৃহ ত্যাগী, এইকেইটা বস্তু তেতিয়া বুজা নাছিল। এতিয়া ভাবোঁ যে সঁচাকৈ এইকেইটা কাক শ্ৰেষ্ঠ চেষ্টা, যে কাউৰীৰ সেই কথা, কাউৰীয়ে কিমান যত্ন মানে কিমান কষ্ট কৰি কিমান ধৈৰ্যৰে সেই যে কলহত শিলগুটি পেলাইছিল আমি চবেই জানো। আজিকালি অৱশ্যে কাউৰীৰ ষ্টৰিটো অলপমান বেলেগ হৈছে, যিটো মানে চিটিৰ স্মাৰ্ট কাউৰী, সেইটো এনেকুৱা হৈছে যে ডাঙৰ এখন ষ্টেডিয়ামত, খালী ষ্টেডিয়ামত গৰমৰ দিনত কাউৰী এটাই চাই আছে পানী পায় নেকি, আৰু এটা ডাঙৰ গেলন দেখিলে, পানীৰ গেলন, আৰু গেলনটোত দেখিছে তলত অকণমান মানে পানী পৰি আছে, ষ্টেডিয়ামত কোনোবাই এৰি থৈ যোৱা পানীখিনি কেনেকৈ খাব কাউৰীয়ে, তো দেখিলে অলপ দূৰত এটা জাবৰৰ নিচিনা দম এটা আছে, তাত কোকৰ কেন, পেপচিৰ কেন, নেপকিনছ এইবিলাকৰ লগতে কেইডালমান ষ্ট্ৰ পৰি আছে। এতিয়া কাউৰীয়ে সেই ষ্ট্ৰ কেইডাল, প্লাষ্টিক ষ্ট্ৰ কেইডাল জোৰা লগালে আৰু জোৰা লগাই সেই গেলনটোত সোমোৱাই পেলাই পানী খাই গুচি গ'ল। যিয়ে নহওক, আধুনিক কাউৰী, সেই কাউৰীৰ যিটো সেই কষ্ট কৰা, কাউৰীৰ যিটো চেষ্টা, যিটো ধৈৰ্য সেই পানীখিনি উঠাই অনালৈকে সেইটো লাগে। আৰু বগলীৰ ধ্যানটো আমি সকলোৱে জানো, বকো ধ্যান, যে মাছটো পচন্দৰ মাছটো নহালৈকে বগলীয়ে, বগলী ভকত বুলি আমি কওঁ, কেনেকৈ ৰৈ থাকে ৰৈ থাকে ৰৈ থাকে সেই ধৈৰ্যৰ শেষত সেই মাছটো পাইগৈ, কেনে বকো ধ্যানম বুলি কৈছে। কুকুৰৰ দৰে যে শুব লাগে, যে সিহঁতে শুই থাকে কিন্তু ফটককৈ শব্দ এটা হ'লেই উঠি যায়, তাৰমানে সতৰ্কতা, সতৰ্ক হৈ থাকে। আৰু এটা কৈছিলে যে অল্পাহাৰী, অল্পাহাৰী মানে আহাৰ, আচলতে আমি খোৱা আহাৰটোতো আছেই, জিভাৰে মুখেৰে খোৱা আহাৰ, আমি কাণেৰে কিমান সময় কাণখনেৰে অদৰকাৰত মোবাইলত কিমান কথা পাতোঁ, চকুৰে কিমান অদৰকাৰী বস্তু চাওঁ, ৱেবছাইটত কি নাচাবলগীয়া বস্তু চাওঁ, এইবিলাক যিবিলাক আহাৰ আমি লওঁ সেইবিলাক আচলতে কমাব লাগে, যে খোৱা বস্তু যেনেকৈ কমাব লাগে, বাকী শুনা দেখাবিলাকো আচলতে অদৰকাৰীবিলাক আমি কমাব লাগে। খোৱা বস্তু খাই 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 শকত হোৱা এগৰাকী মানুহ, তেওঁ ভাবিলে কি যে কেনেকৈ মানে ফেটছটো কমাব পাৰি, গতিকে যিমান বিজ্ঞাপন দেখে মানে মেদ কমোৱাৰ ঔষধ পাতি খাই ফেটছ নকমে, আৰু শেষত তেওঁ এজন এক্সাৰচাইজ কৰিবলৈ ল'লে, বিভিন্ন এক্সাৰচাইজো কৰিছে, এজন তেনেকুৱা মানে শৰীৰ চৰ্চাবিদৰ ওচৰলৈ তেওঁ গ'ল, যে তেওঁক স্পেচিয়েলি এক্সাৰচাইজ শিকাব লাগে, যে তেওঁ খীণাব লাগে। তেতিয়া শৰীৰ চৰ্চাবিদজনে ক'লে যে আপুনি মাত্ৰ এটা এক্সাৰচাইজ কৰিব, এবাৰ মূৰটো এইফালে, এবাৰ এইফালে, এবাৰ এইফালে, এবাৰ এইফালে, এনেকৈ কৰিব। মহিলাগৰাকীয়ে ক'লে কিমানবাৰ কৰিম মই, তেতিয়া ক'লে যেতিয়াই আপোনাৰ আগত আহাৰ পৰে তেতিয়াই কৰিব। যিয়ে নহওক, অল্পাহাৰী আৰু শেষৰটো যিটো গৃহ ত্যাগী বুলি কৈছিলে, সেইটো হৈছে যে আৰামৰ পৰা ওলাই আহিব লাগে, যে আৰাম আমি সদায় এটা মানে কমফৰ্ট জ'নৰ ভিতৰত থাকি পেলাই কাম বন কৰি থাকোঁ, সেইটোৰ পৰা কিন্তু ওলাই আহিবই লাগিব।
যে কষ্ট কিমান কষ্টৰ মূৰত সফলতা লাভ কৰিব পাৰি পাবলো পিকাছক আমি সকলোৱে জানো পিকাছৰ এবাৰ পিকাছৰ ওচৰলৈ এজন ব্যক্তি আহিল আৰু আহি পেলাই তেওঁ ক'লে যে মোৰ এখন তেওঁ খুব ধনী মানুহ ক'লে মোৰ এখন পৰ্ট্ৰেইট আঁকি দিব এতিয়া পিকাছোৱে তৎক্ষণাত এখন কাগজ ল'লে লৈ পেলাই পেঞ্চিল লৈ পেলাই 30 seconds এখন পৰ্ট্ৰেইট মানুহজনৰ আঁকি দিলে আৰু আঁকি পেলাই মানুহজনক ক'লে যে $30,000 তেতিয়া মানুহজন আচৰিত হ'ল আচৰিত হৈ পেলাই ক'লে আপুনি 30 seconds এই পৰ্ট্ৰেইটখন আঁকিলে $30,000 বিচাৰিছে এইটো কেনেকুৱা কথা তেতিয়া পিকাছোৱে ক'লে যে মই সেই 30 seconds যে ছবিখন আঁকিলোঁ সেইটো কাৰণে এই পইচাটো বিচৰা নাই মই বিচাৰিছোঁ 30 seconds ছবিখন আঁকিব পৰা হোৱাকে মই যি 30 বছৰ কষ্ট কৰিলোঁ সেই কষ্টৰ দাম বিচাৰিছোঁ গতিকে কষ্ট সকলোৱে কৰিব লাগিব আৰু কষ্ট কৰাৰ আচলতে আমি কেতিয়াবা পদ্ধতি যদি ভুল কৰোঁ সেই পদ্ধতিবিলাক শুধৰাই ল'ব লাগিব মানে আমি যিখিনি আমাক অৰ্জন কৰিব লাগে জ্ঞান অৰ্জন কৰিব লাগে সেইবোৰ এবাৰতে জানি শুনি থৈ দিলে নহ'ব সেইবিলাকৰ আচলতে যিটো আমি এক্সাৰচাইজ বুলি কওঁ যে আমি পঢ়িব লাগিব শুনিব লাগিব চাব লাগিব যিখিনি আমাক লাগিব সেইখিনি ধ্যান ধ্যানত যেনেকৈ বহিলে মানুহ বাকী পৃথিৱীৰ পৰা আঁতৰি আহে তেনেকৈ আমি সেইখিনি সেই চেষ্টাখিনি কৰিব লাগিব আৰু আমি এটা কথা সদায় মনত ৰখা উচিত মই ভাবোঁ যে ফেইলিয়াৰটো যিটো কৃতকাৰ্যতা নোহোৱাৰ যিটো ভয় সেইটোৱেহে মই আটাইতকৈ ডাঙৰ কথা বুলি ভাবোঁ যে আমি সেইকাৰণে কামবোৰ কৰিবলৈ সাহস নকৰোঁ কামটো কৰাৰ আগতে মই এইটো পাৰিম জানো নোৱাৰোঁ চাগে নোৱাৰিলে কি হ'ব এই যে নোৱাৰিলে কি হ'ব সেইটো নোৱাৰিলে কি হ'ব নহ'ল সেই যে সফল বিফলতাটো অ'কে বুলি মানি ল'ব পাৰোঁ যিজনে পাৰিব তেওঁই আনষ্টপেবল তেওঁ কোনেও ৰখাব নোৱাৰে যিজন মানুহে একদম সিদ্ধান্ত লৈ লয় যে মই যদি ফেইলিয়াৰ হওঁ অ'কে কিন্তু মই কাম কৰি যাম গতিকে সেইটো এটা ডাঙৰ সিদ্ধান্ত লোৱা উচিত আৰু মই ভাবোঁ সেইজন ব্যক্তি কোনেও ৰখাব নোৱাৰে আৰু আমি যদি ভাবোঁ যে ঈশ্বৰে দিছে ভাই তেওঁ ইমান পাইছে ঈশ্বৰে দিয়া সকলো বস্তু নহয় নিজে অৰ্জন কৰা চেষ্টা কৰিব লাগিব আৰু সেইটো কষ্ট কৰিব লাগিব কষ্ট কৰিলে যত্ন কৰিলে ৰত্ন পায় যিটো আমি হাতৰ আখৰ লিখিছিলোঁ সেইটো আচল প্ৰকৃততে সঁচা কথা যত্ন কৰিলে ৰত্ন পায় যদি মোৰ কথাখিনি ভাল লাগিল তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব